নুমলীগড়ৰ মৰঙীৰ ডক্টৰ ভূপেন হাজৰিকা সমন্বয় ক্ষেত্ৰত উদুলি মুদুলি পৰিৱেশ। শুকুৰবাৰৰ পৰা আৰম্ভ হোৱা কৈৱৰ্ত সাহিত্য আৰু সাংস্কৃতিক সভা অসমৰ দেওবাৰে অন্তিম দিনৰ প্ৰথম কাৰ্যসূচী সাংস্কৃতিক শোভাযাত্ৰাত অংশগ্ৰহণ সহস্ৰাধিক লোকৰ। অসমৰ চুকে কোণে সিঁচৰিত হৈ থকা 80 লক্ষাধিক জনসংখ্যাৰে কৈৱৰ্ত জনগোষ্ঠী অসমীয়া সমাজ জীৱনৰ অন্যতম জনগোষ্ঠী হিচাপে প্ৰতিষ্ঠিত হৈ আহিছে। সাহিত্য আৰু সাংস্কৃতিক সভা অসমৰ সভাপতিৰ দায়িত্ব। যোৱাকালি প্ৰতিনিধি সভাই পুনৰবাৰৰ কাৰণে আমাক সভাপতি হিচাপে ৰাখিলে। আমি এই প্ৰথম আমি আয়োজনৰ সফল এটা ৰূপ দেখা পাইছোঁ। আজি প্ৰথম দ্বিবাৰ্ষিক অধিৱেশনৰ তৃতীয় দিনৰ অন্তিম কাৰ্যসূচী, ইয়াত আমাৰ শোভাযাত্ৰা আৰম্ভ হ'বলৈ ধৰিছে। মই সকলোৰে মংগল কামনা কৰিছোঁ। গোলাঘাটবাসী সমূহ ৰাইজক মই সেৱা ধৰিছোঁ আৰু অসমৰ সমূহ জাতি জনজাতি ভাষী উপভাষী সকলোকে মই সেৱা জনাই মোৰ এই শোভাযাত্ৰা আৰম্ভ কৰিবলৈ লৈছোঁ। নুমলীগড়ৰ পৰা জানমণি দত্তৰ ৰিপৰ্ট, দৈনিক টাইম।